আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম আমি তো সৰু মানুহ সৰু মানুহ সৰু মানুহ আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম ফটা কাগজতে সপোনবিলাক আঁকিম মিছা চাল মাৰি নিদিওঁ নিজক ফাঁকি যে পতকা নাথাকিলেও সপোন বহুত বাকী আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম আমি তো সৰু মানুহ সৰু মানুহ সৰু মানুহ আন্ধাৰ ৰাতি পোহৰ বিলাম জ্বলাই এটা চাকি হেঁপাহতে উৰি আছো কলমটো মোৰ পাখি পলম হ'ব বাটত আৰু হ'ব চাগে ৰাতি যে পতকা নাথাকিলেও সপোন বহুত বাকী আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম আমি তো সৰু মানুহ সৰু মানুহ সৰু মানুহ ই হাঁহিছে দুখতে হৈছেগে পগলা জাগিছে ভোকতে ই মাগিছে শান্তি পাহৰি কষ্ট হাঁহি তাৰ মুখতে ই ভাগিছে বিষাদত নীৰৱে অকলে বহিছে চুকতে ই ভাবিছে কথাবোৰ নীৰৱে পৰিছে নিজৰে ৰূপতে তোৰতো টকা নাই তোকলৈ কোনেও মৰমৰ ছবিখন অঁকা নাই তোৰতো টকা নাই হবতে তাতেনো কিন্তু হলে কোনো কথা নাই তোৰতো টকা নাই তোৰ পথাৰৰ ফচলো সময়ত পকা নাই তোৰতো টকা নাই যুঁজিছ ভিতৰত দিয় মন ঘূৰিত পকা নাই তোৰতো টকা নাই তোৰতো টকা নাই তোৰতো টকা নাই ফটা কেন্দ্ৰি তলফালে হাফ পেণ্ট ফটা ভাইক গলে বেলেগ গলে হাত মেল সৰু মানুহতো সৰু হৈ থাক বৰ সপোন ৰচিব লাগি হৰে বাকতেল ফটা কেন্দ্ৰি তলফালে হাফ পেণ্ট ফটা ভাইক গলে বেলেগ গলে হাত মেল সৰু মানুহতো সৰু হৈ থাক বৰ সপোন ৰচিব লাগি হৰে বাকতেল আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম আমিতো সৰু মানুহ সৰু মানুহ শুদ্ধ পথত যুদ্ধ কৰিম ৰুদ্ধ কৰে মাত কোনে মনত বেছি চেকা হলে ধৰিব তোৰ গাত কোনে ধনত বেছি এটা চাবি লাগিব তোৰ লেঠা যে পতকা নাথাকিলেও সুখী আমি লাখ গুণে সুখী আমি লাখ গুণে তই মনতে ধনী নে ধনতে টকা পাই আবেগো বেচিলি কমতে তোৰ দূৰৰ পৰা ঘৰটো চমকে ভিতৰত অশান্তি সুখবোৰ থমকে ভালকে ভাবিবি কথাবোৰ নাপাতো একোকে নাপাবি গমকে সময়টো লাগিব বুজিবলে কথা বুকতে কলতো নপকে কিবাতো থাকিব অৰ্থ নাপাতো এনে সি ভিতৰতে নবকে সুখৰে সন্ধানৰ বিলাওতে দক্ষিণে চাবিতে ঠকিব গণকে